কি হ'ল আপুনি বহি দিলে হেলডমিয়ে নোৱাৰিলে জুমত ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি সানডে ৰাইড বুলি ওলালোঁ এতিয়া টাইমটো ঘড়ীটো পিন্ধি নাহিলোঁ একো নাই টাইমটো হৈ গ'ল 2টা বাজিব বহুত টাইম হৈ গ'ল ভাত চাত বনাই বহুত দেৰি হৈ গ'ল তো প্ৰথম মই যাওঁ উলুবাৰীত মোৰ দাদাক থৈ আহোঁগৈ দাদা এই কিবা ৰিজৰ্ট এখনত যাব লগৰ কেইটামান আহিছে বোলে গাড়ীত যাব তো মই আৰু হেলডমি যাম হেলডমি ৰখি আছে সি ভাত খাই আছে বোলে হেলমেটেই অনা নাই তো হেলমেটটো লৈ আনক দাদাই আৰু মই গৈ এনেকৈ যাম শ্বিলং ৰোডত শ্বিলঙৰ এটা জেগা আছে মানে আপোনাৰ ভিউ পইণ্ট এটা আছে যিটো নংপুৰ নোপোৱাৰ আগতে আছে অকণমান পাহাৰ ছাইডে যাব লাগে অফ ৰ'ডিঙো হয় তাত এনেই গৈ চাওঁ যদি বৰষুণ দি থাকে তেতিয়া নাযাওঁ বহুত ৰাস্তাটো অফ ৰ'ডিং হয় তো RS লৈ যাবলৈ বহুত বেয়া এক্সপাল্ছ বা হিমালয়নটো মজা হয় তো ডমিনাৰ ৰখি আছে তালৈ যাওঁ তালৈ নহয় প্ৰথম উলুবাৰী যাওঁ উলুবাৰী গৈ পিনে দাদাক থৈ আহোঁ থৈ মই ডাইৰেক্ট হেলডমিৰ ওচৰত যাম হেলডমি গৈ লগ ধৰি ডাইৰেক্ট সেইটো শ্বিলং ৰোডত যাম আৰু বহুত দিন যোৱা নাই ভাল লাগিব চকাটোতো মজা লাগি আছে যাবি দে তো মই 6 মাইলত ৰখি আছিলোঁ 6 মাইলত বহুত দেৰি ৰখিলোঁ 10 মিনিট 15 মিনিটমান ৰাখিলোঁ সি অহা নাই এতিয়ালৈকে হেলডমি অহা নাই তো হেলডমি আহিলক আমি এতিয়া ভিভান্তা ফ্ৰণ্টত আছোঁ এইখন ভিভান্তা ফ্ৰণ্টতে আছোঁ জুমন আছে জুমনে মোক ফোন কৰিছিল ইও যাম বুলি ক'লে তো তাকো মাতি দিলোঁ ইয়াৰ ফ্ৰণ্টলৈকে তো সি আহি ৰখি আছে আপুনিয়াৰ পৰা যাম আমি চিংগুল যাম সিও বাইক অকলে আহিব আৰু জুমনো অকলে ময়ো অকলে তো অকলে গৈ ভাল লাগে শ্বিলঙত অকলে গৈয়ে ভাল লাগে বিশেষকৈ আৰু আজি ছানডে তাও ভাল লাগিব ছানডে দিনা শ্বিলং ৰোড গৈ কিবা এটা মজা লাগে কাৰণ চব ৰাইডাৰবিলাক যায়তো গৈ দেখি ভাল লাগে আৰু আজি আমি যোৱাটো বহুত দেৰিয়ে হৈ গ'ল ৰাতিপুৱাই যাব লাগে ৰাতিপুৱা গ'লে বেছি ভাল লাগে কিন্তু এতিয়া আমাৰ 3টা বাজিব হৈ গ'ল একো নাই বাৰু আমি আহি পাই যাম টমি আহি গ'ল প্ৰায় 20 মিনিটমান ৰখিলোঁ আমাৰ হেলডমি ইউটিউবত হেলডমি বুলি আছে ছাবস্ক্ৰাইব কৰি দিব খাইছে আৰু এইফালে আমাৰ নটি জুমন নটি পাই গ'লোঁ আমি যোৰাবাটৰ অভাৰব্ৰিজৰ তলত আৰু এইফালে ৰাইট চাইডে আমি শ্বিলঙৰ ফালে যাব লাগিব আগত হেলডমি আৰু বিমান গৈ আছে আৰু ইয়াৰ পৰা ফলাফলি ষ্টাৰ্ট হ'ব কাৰণ বেছি কথা কোৱা নহয় কৰ্ণাইবিলাকত তো ভিডিঅ'টো চাই থাকক পূৰা ফলাফলি হ'ব আৰু আছে নেকি যে কি জেগা কয় নামটো নাজানো জেগাখন নামটো নাজানো কিন্তু লোকেশ্যনটো এইটো হয় কৰ্ণাইলটো দিছোঁ ডাঙৰ কৰ্ণাইল এইফালে সোমাই যাব লাগে তো ইয়াতে মোৰ চকা চক কৰ্ণাইং লোৱা পূৰা এদাই হৈ গৈছে এইটো চাইডে নতুন চকাটো কৰ্ণাইং লৈ ভাল লাগিছে আৰু ডমি চকাটো অলপ শ্লিপ মাৰিছে ন তাৰ অলপ দিন হ'লতো তো সেইকাৰণে অলপ শ্লিপ মাৰিছে তো একো নাই লাহে লাহে গৈ থাকিলেই হ'ল তো মোৰ মেমৰি কাৰ্ডটো ফুল হৈ গৈছিল বিশেষ 32 GB আছিলে সেইকাৰণে ফুল হৈ গ'ল তো হেলডমিৰ পৰা আকৌ এটা মেমৰি লৈ লৈছোঁ আৰু এখন ইয়াতে আমি ৰখালোঁ তেতিয়া আমি এইটো ৰাস্তাদি আহিছিলোঁ তো এইটো ৰাস্তাৰ পৰা আমি চিধা ওপৰলৈ যাব লাগিব বলক লোকেশ্যনটো চাই ল'ব মজা ভিউ পইণ্ট স্পট কিবা ৰংগমেছ টুৰিষ্ট স্পট আৰু এফালে
8টা বজাৰ পৰা 5টা বজাত বন্ধ হৈ যায়। আৰু এফালে এটা লেক এটা আছে, এই আমি আগতে জুমনে মই গৈছিলোঁ। জুমন আগৰ এইটো মনত আছেনে? ইমান ভাল নহয় ন, ইমান এটা খাচ নহয়, সৰু লেক আৰু। তো ওপৰলৈকে যাওঁ ভিউ পইণ্টটো, এতিয়া অফ ৰ'ডিং কৰিম মজাকৈ। আহক। এইটো ৰাস্তাত যদি বৰষুণ দি থাকে কি অৱস্থা হ'ব। অফ ৰ'ডিং মানে পূৰা অফ ৰ'ডিং হৈ গৈছে আজি। এক্সপালছ বা হিমালয়ান হ'ব লাগিছিল, মজা লাগিলহেঁতেন, পূৰা উৰি উৰি গ'লোহেঁতেন। পূৰা পাহাৰৰ মাজে মাজে ভাল লাগিছে নে আপোনালোকৰ? মোৰ কিন্তু বহুত ভাল লাগিছে। ইয়াত আহিলে ফিলটো বেছি ভাল পাব ভিডিঅ' চোৱাতকৈ। এতিয়া এনেকুৱা ৰাস্তাটো পাব। এতিয়া তললৈ এটা ৰাস্তা আছে, ওপৰলৈ, এইটো ওপৰলৈ যাব লাগিব। সেইটো ৰাস্তাত এইটো অকল জুমন, মই আৰু ডমিনাৰ, আৰু কোনো নাই। ভাল লাগিছে। আপোনালোকে কমেণ্ট কৰি জনাব এনেকুৱা জেগাত গৈ ভাল পায় নে নাপায়। মইতো বহুত ভাল পাওঁ, কিন্তু বাইকখন বেলেগ হোৱাহেঁতেন ভাল আছিলে। এখন RSখন লৈ আহিবলৈ বেয়া লাগে। বেয়া মানে পাৰি পৰাটো, কিন্তু চলাবলৈ বেয়া লাগে। ৰাস্তা অৱস্থা চক পূৰা ঘূৰিছে, শ্লিপ মাৰিছে পূৰা। বৰষুণ দিছিলে চাগে, তো বহুত বেয়া হৈ গৈছে। কিন্তু একো নাই, কষ্ট কৰিয়ে গৈ ওপৰত যিটো ভিউ পইণ্ট পাম সেইটোৱে মজা। কাৰণ কষ্ট কৰিলেহে কিবা এটা পাম, আৰু ভিউ পইণ্ট চাবলৈ হ'লে অলপ কষ্ট কৰিবই লাগিব। মোৰ চকা ইয়াত ঘূৰা নাই, তো সিহঁতে হেল্প কৰি আছে মোক। এইটো ওপৰত উঠিব লাগিব, পৰা নাই উঠিবলৈ। নাযাব নেকি বে? যেন তেনে লৈ আনিছোঁ, নতো উপায় নাই। তই হেলডমিয়ে উঠাই থৈ গ'লি অকণমান, কিন্তু মোৰ চকা পূৰা জেগাতে পূৰা ঘূৰিছে। এইটো মোৰ অফ ৰ'ডিঙৰ কাৰণে একেবাৰে নহয়, চকাটো এপলন টায়াৰ লগাইছিলোঁ। বেয়া চকা ঘূৰিছে, যাব চকা চক বেয়া ঘূৰিছে, বেকা হৈ গৈছেগে। বাইকৰ সৈতে পৰি গ'লোঁ, তো শ্লাইডকৈ এনেই পৰি গৈছিলোঁ। আৰু ওপৰত নাযাওঁ, ইমান ৰিস্ক লৈ যাব মন নাই, কাৰণ অলপ ওপৰত যাব লাগিবতো। তো তলতে বাইকখন থৈ আহোঁ। তো আমি ওপৰত যাব নোৱাৰিলোঁ, কোনোৱে যাব নোৱাৰিলোঁ। তো ইয়াতে আমি বাইকবোৰ ৰাখি থৈছোঁ, চব ইয়াতে ৰাখি দিছোঁ। তাৰপিছত ওপৰলৈ এইটো আমি এতিয়া ট্ৰেকিং কৰিম। স্পৰ্টছ বাইকে নহ'ব, নামানিব। ইয়াত হিমালয়ান লাগিব, নতো আমাৰ কি লাগিব, এক্সপালছ লাগিব, নতো কাম নাই ইয়াত। আমি এবাৰতো উঠিছিলোঁ হয় ন, এবাৰ আমি জুমনৰ বাইক আৰু মোৰ বাইক লৈ গৈছোঁ দুইটা। এই বনবিলাক গজি গ'ল, এতিয়া বনবোৰ গুজি যোৱাৰ কাৰণে একদম বাইক পূৰা বাৰ্ণত। তো ইয়াতে বাইকবোৰ থৈ গৈছোঁ যাতে কোনো চুৰ নকৰে, আহি আকৌ যাতে দেখোঁ। মোৰ লগত আছে ডমি, আৰু এইফালে জুমন নটি আমেৰিকা। তো আমি কেইটা গৈ আছোঁ ছানছেট চাবলৈ। তো আমি ওপৰত আহি আছোঁ, হেলডমি আৰু জুমন অহাই নাই, সিহঁতে লাহে লাহে আহি আছে। নাই পোৱা আহা। যিটো ৰাস্তা আছিলে অলপ দূৰ আছিলে, কিন্তু পূৰা জংঘল, এইবোৰ চব যাব নোৱাৰি। মই পূৰা জংঘলৰ মাজত সোমাই আছোঁ, নোৱাৰিছোঁ, বহুত ভাগৰ লাগিছে, ইমান খোজকাঢ়ি যাব নোৱাৰোঁ। তো গুচি আহিলোঁ। ভিউ পইণ্টটো আজি দেখা নহ'লে, সেইটোৱে বেয়া লাগিল। এইকেইটা নটি আৰু এইকেইটা হেলডমি। কি হ'ল আপুনি বহি দিলে? হেলডমিয়ে নোৱাৰিলে। জুমত লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, সেইটোৱে জানো অকল দেই। ইমান দূৰ কষ্ট কৰি আহি গৈছোঁ, কিন্তু ভিউ পইণ্টটো নেদেখিলোঁ নহয়। বাদ দিয়া, এইখিনি পৰা ভিউটো দেখাই দিয়া। পাহাৰ সেয়া পাহাৰৰ মাজত আমি তিনিটা, উপায় নাই আৰু। ওপৰৰ পৰা গুচি আহিলোঁ, ইমান যাব নোৱাৰিলোঁগৈ, বহুত জংঘল, সেইকাৰণে যাব নোৱাৰিলোঁ। আৰু বাইককেইখনো তলত ৰাখি থোৱা আছিলে কাৰণে ইমান এটা ৰিস্ক ল'ব মন নগ'ল। তো ইয়াতে অলপ ৰখোঁ, ইয়াতে বহোঁ অলপ। তো টাইম পাছটো ইয়াতে অলপ কৰি যাব লাগিব, যিহেতু মোৰ কেমেৰাটো বেছি চাৰ্জ নাই, সেইকাৰণে
বেছি ভিডিঅ' আৰু লং নকৰোঁ তো ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু নেক্সট ভিডিঅ'ত লগ পাই আছোঁ আৰু ডেছক্ৰিপশ্যনৰ হেলডমি ইউটিউবৰ চেনেলটো থাকিব আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব বাই বাই নেক্সট ভিডিঅ'ত লগ পাম